এই দৃশ্য হৈছে ডিব্ৰুগড় জিলাৰ বকুল মাজগাঁও স্থিত শ্ৰী শ্ৰী অনিৰুদ্ধদেৱ কলাক্ষেত্ৰ। ডিব্ৰুগড়ৰ তিনিখন সত্ৰৰ শৰণ পৰ্বৰ পৰিৱেশ আধ্যাত্মিক বান্ধোনেৰে বান্ধ খালে প্ৰায় 200 পুৰুষ মহিলাই। আধ্যাত্মিকতাৰ সুনিৰ্মল বিশ্বাসৰ বান্ধোন হৈ পৰিল বকুল মাজগাঁও, উদুলি মুদুলি হৈ পৰিল ডিব্ৰুগড়ৰ শ্ৰী শ্ৰী অনিৰুদ্ধদেৱ কলাক্ষেত্ৰৰ পদূলি। নিজা কৃষ্টি সংস্কৃতি গায়ন বায়নেৰে আদৰিলে নগৰণীয়ালসকলক। অগণন ভকত আৰু আইসকলৰ উপস্থিতিত সম্পন্ন হ'ল ঐতিহাসিক শৰণ লোৱা পৰ্ব। পৰম্পৰাগত আধ্যাত্মিক ৰীতি নীতিৰ মাজেৰে শৰণ লৈ ধৰ্মীয় বান্ধোনত আবদ্ধ হ'ল প্ৰায় 200 শিষ্য। বিভিন্ন প্ৰান্তৰৰ ভক্তিপ্ৰাণ ৰাইজৰ সমাগম ঘটিল শৰণ প্ৰদানৰ অনুষ্ঠানটোত। শ্ৰী শ্ৰী দিনজয়ী সত্ৰ, শ্ৰী শ্ৰী বগৰীতলীয়া সত্ৰ আৰু শ্ৰী শ্ৰী বৰপৰা সত্ৰৰ 3 সত্ৰাধিকাৰ গুৰুৱে একত্ৰিত হৈ শৰণ দিলে 200 পুৰুষ মহিলা। আশীখিলা পাণ আগলি কলপাতত মেৰিয়ে ভগৱন্তৰ নাম লৈ পানীত 3 মাৰিলে বায়ামৰা বৈষ্ণৱ ধৰ্মৰ শিষ্যসকলে। গোপাল অনিৰুদ্ধদেৱৰ যি মহান আদৰ্শ, অসমখনক বৃহত্তৰ অসম প্ৰতিষ্ঠা কৰা শংকৰ মাধৱ গোপালে যি ধৰণকৈ ভূমিকা গ্ৰহণ কৰিছিলে, ঠিক তেনেদৰে মহাপুৰুষ শ্ৰী শ্ৰী অনিৰুদ্ধদেৱে শংকৰদেৱৰ জন্ম প্ৰায় 200 পাছত এই মহাপুৰুষজনে অসমৰ উজনি অসমৰ বিশেষকৈ নিষ্কুলীয়া লোকসকলক একত্ৰিত কৰি তেখেতৰ ধৰ্ম সামাজিক দায়বদ্ধতাৰে আনি তেখেতৰ সৃষ্টিশীল কৰ্ম এক নতুন সমাজ গঢ়িবৰ কাৰণে তেখেতে অভিভূকতা চেষ্টা কৰিছিল আৰু পৰৱৰ্তী সফল হৈছিল। এই শ্ৰী শ্ৰী অনিৰুদ্ধদেৱৰ যি ধৰ্মীয় পন্থা বা ধৰ্মীয় ৰীতি নাটকৰ তেখেতসকলে মায়ামৰা বুলি কোৱা হয়। এই মায়ামৰা ধৰ্মৰ এটা অন্যতম এটা উল্লেখযোগ্য বিশেষ হ'ল শৰণ পৰ্ব। এই শৰণ পৰ্বটো আচলতে নিজকে ভগৱানৰ ওচৰত বা নিজকে গুৰুৰ ওচৰত সমৰ্পণ কৰা হয়। এই সমৰ্পণৰ জৰিয়তে নিজকে আত্ম উৎসৰ্গিতভাৱে পৰৱৰ্তী সময়ত যিখিনি তেওঁলোকে ৰীতি নীতি পৰম্পৰা সমাজখনক আগবঢ়াই লৈ যাব লাগে তেনেকুৱা ধৰণৰ এটা ব্যৱস্থা এটা এই সমাজখনত এতিয়াও বৰ্তি আছে। এই শৰণ কাৰ্যত আচলতে আমাৰ সমূহীয়াভাৱে লোৱা হয়। এই শৰণ সমূহীয়াত আচলতে এজনত আমাৰ তেখেতসকলে কুটুম্ব হিচাপে পৰৱৰ্তী সময়ত পৰিচিত হয় আৰু এই কুটুম্ব পৰিচিত হোৱাৰ লগে লগে আত্মিকতা আৰু তেওঁলোকৰ মাজত সহনীলতাটো ভাৱ আৰু ভাতৃত্ববোধ স্নেহ শ্ৰদ্ধা সকলোৱে তাত আচলতে জাগ্ৰত হয়। পৰৱৰ্তী সময়ত আপোনালোকে তেখেতসকলে এটা পৰিয়ালৰ দৰে তেখেতসকলে জীৱন যাপন কৰিবলৈ সক্ষম হয় আৰু সামূহিকভাৱে তেখেতসকলে আগবাঢ়ি যায়। এতিয়া এই যে আমাৰ আজি শ্ৰী শ্ৰী অনিৰুদ্ধদেৱ কলাক্ষেত্ৰ বৰনামঘৰ বকুল মাজৰ ঐতিহাসিক এটা দিনলৈ ৰূপান্তৰিত হ'ল। ইয়াৰ মূলতে হ'ল শ্ৰী শ্ৰী মায়ামাৰ মদেখাট সত্ৰ, শ্ৰী শ্ৰী দিনজয় সত্ৰ, শ্ৰী শ্ৰী মায়ামাৰ গহপৰা সত্ৰ একত্ৰিত হৈ তিনিজনা গুৰু একত্ৰিত হৈ ইয়াতে শৰণ কাৰ্য সমাপন কৰিছে। এইটো এটা হ'ল সমাজখনৰ বাবে এটা আদৰ্শৰ উল্লেখ নাই। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 3।